আগবাড়িহার বানত হাহাকার সৌদি। উজনি নামনি সকলোতে বানৰ বিভীষিকা, বিভিন্ন প্ৰান্তত বানে ছিঙিছে মথাউৰি। বানত ক্ষতিগ্ৰস্ত হাজাৰ হাজাৰ লোক। ৰাজ্যত ক্ৰমাৎ জটিল হৈ পৰিছে বান পৰিস্থিতি। কি উজনি কি নামনি সকলোতে এতিয়া বানে লৈছে সংহাৰী ৰূপ। বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। ইফালে ভূটানৰ পৰা নামি অহা পানীয়ে কাল ৰূপ ধাৰণ কৰিছে নামনি অসমত। টিহু, নলবাৰী, কলাইগাঁও, বাক্সা, ৰঙিয়া, পাঠশালা, গুৰেশ্বৰ আৰু দৰঙৰ বিভিন্ন অঞ্চলত অপৰিৱৰ্তিত বান পৰিস্থিতি। ইফালে বিভিন্ন স্থানত বানে ছিঙিছে মথাউৰি। মথাউৰিৰ ভঙা অংশেদি হুৰা হুৰা সোমাইছে পানী। কুমাৰিকাটা আৰু তামোলপুৰত বাহনী পানীয়ে ভাঙিলে দলং। ভূটানৰ পৰা নামি অহা পানীয়ে দৰঙা নৈত সৃষ্টি কৰিছে ভয়ংকৰ পৰিৱেশৰ। ৰঙিয়াটো বৰলীয়া নৈ ভয়াৱহ ৰূপ। বাঢ়নী পানীয়ে দলঙৰ লগতে উটুৱাই নিলে এখন বাহন। বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰ, যাৰ প্ৰতি লক্ষ্য ৰাখি মাজুলীত অনিৰ্দিষ্টকাললৈ বন্ধ হ'ল ফেৰী সেৱা। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা। ধুবুৰীতো ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বিপদসীমা অতিক্ৰম কৰাৰ পিছত ধুবুৰীৰ জিলা প্ৰশাসনে জাৰি কৰিছে হাই এলাৰ্ট। সকলো ধৰণৰ নাও ফেৰী চলাচলত সম্পূৰ্ণ নিষেধাজ্ঞা জাৰি জিলা প্ৰশাসনৰ। নলবাৰী ঘগ্ৰাপাৰাত পলয়ংকাৰী বানে উটুৱাই নিলে এজনক। সোণাৰীতো বাঢ়নী পানীত পৰি এজনৰ মৃত্যু। বানৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানপীড়িতৰ। নিজৰ ঘৰখন এৰি এতিয়া নিৰাপদ স্থানলৈ ঢাপলি মেলিছে অসহায় বৰ্ণাঢ্যই। নিউজ ডেস্ক ৰিপৰ্ট, টাইম ইণ্ডিয়া।